অচিনা দেশত আছিলা তুমি দূৰণিতে আছিলে কোনোবা যে ৰৈ আকাশী ৰথেৰে আহি নামিলা তুমি প্ৰেমৰে কৰবি দৰাহি পালেহি সুদূৰ জাৰ্মানীৰ পৰা উগুল থুগুল কইনাৰ মন সাপকন চুৰিয়া ফুলাং গামোচাৰে দৰাৰ সাজত টমি উইলষ্টৰ্ফ প্ৰথমে বন্ধুত্ব তাৰ পিছত প্ৰণয় পাশত আবদ্ধ দুয়ো অসমৰ জীয়ৰী কিমিৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ল জাৰ্মানীৰ নাগৰিক টমি উইলষ্টৰ্ফ আমেৰিকাৰ এটা ব্যক্তিগত কোম্পানীত সম্প্ৰতি আয়াৰলেণ্ডৰ ডাবলিন চহৰত কৰ্মৰত টমি ৭ সাগৰ ১৩ নদী পাৰ হৈ আহিল অসমলৈ গুৱাহাটীৰ বামুণী মৈদামৰ গণেশ মন্দিৰত অসমীয়া প্ৰথাৰে দুয়োৰে সম্পন্ন হ'ল বিবাহ হোমক সাক্ষী কৰি যুগ্ম জীৱনৰ পাতনি মেলিলে দুয়ো পণ ল'লে আজীৱন দুয়ো Hi Tommy, so it's been a week that you are here in Assam, Guwahati. How does it feel to be a part of Assam? Yeah, very nice. I feel like already being in Assamese. পাটৰ সাজযোৰ পিন্ধি সুখী বুলি মন্তব্য টমিৰ অসমীয়া খাদ্যৰ প্ৰেমত টমি What's the best thing that you liked about Assam in these 7 days? I think the food. মাত্ৰ এটা সপ্তাহতে অসমীয়া ভাষা আয়ত্ত কৰাৰ চেষ্টা টমি উইলষ্টৰ্ফৰ For example, hey Pokoban, Pokoban. Oh, hey Bhogoban! Yeah. And some more Assamese words we would like to hear from you. Ufram. Ufram! And some more? Mobile. Mobile. অসমীয়া ভাৱ ভাষা বুজি নুঠিলেও কিন্তু টমিয়ে বুজিছে অসমীয়াৰ আদৰ সাদৰ মৰম আৰু স্নেহ সেয়ে হয়তো অসমৰ জোৱাই হোৱাৰ আনন্দকণ বুকুত সাঁচি ৰাখি ৭ সাগৰ ১৩ নদী পাৰ হৈ আহিল টমি কইনা কিমিক লৈ সেই অহা বাটেৰে পুনৰ জাৰ্মানীলৈ উভতিব টমি কেৱল কিমিয়েই নহয় লগত লৈ যাব অসমীয়াৰ বুকু ভৰা মৰম ভালপোৱা যি ভালপোৱাই টমিক আৰু অসমবাসীক আজীৱন বান্ধি ৰাখিব এক বান্ধোনেৰে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ